আজিৰ ৰেচিপিটো আছে জলকীয়া আচাৰ ৰেচিপি। এনেদৰে জলকীয়াখিনি লৈ পেলাই আমি কি কৰিছোঁ, এইটো এনেদৰে এটা চাইজত কাটি লৈছোঁ। ইয়াত দিছোঁ হালধি আৰু নিমখ দি ভালদৰে মিক্স কৰি লৈছোঁ। আৰু মছলা ব্যৱহাৰ কৰিছোঁ চফ গুটি, মেথি গুটি, আজৱাইন আৰু সৰিয়হ। এইখিনি ভালদৰে ভাজি মিক্সিত গোটা থকাকৈ আমি পিচি লৈছোঁ। পিচাখিনি এনেদৰে পিচি লৈছোঁ আৰু এখন গৰম কেৰাহীত তেলটো গৰম হোৱাৰ পিছত ঠাণ্ডা হ'বলৈ দিয়াৰ পিছত নহৰু আৰু গোটা নহৰু দি আৰু কালজিৰা, হিং আৰু কাশ্মীৰী চিলি দি পেলাই এনেদৰে মিক্স কৰি লৈছোঁ। মিক্স কৰাৰ পিছত এয়া মিক্স হৈ গ'ল। মিক্স কৰাৰ পিছত আমি কি কৰিছোঁ, সেই জলকীয়াখিনিত আকৌ এই পিচা মছলাখিনি আৰু এই নহৰু তেলখিনি ভালদৰে দি এনেদৰে মিক্স কৰাৰ পাছত আকৌ আমি তাত দি দিছোঁ ভিনেগাৰ, 2 চামুচ ভিনেগাৰ দি পেলাই আকৌ ভালদৰে মিক্স কৰি লৈছোঁ। মিক্স কৰাৰ পাছত এনেদৰে হৈ গ'ল আমাৰ আচাৰ তৈয়াৰ। আপোনালোকে এতিয়া খাওঁ বুলি ক'লেও খাব পাৰে, নহ'লে ষ্ট'ৰ কৰি ৰাখি দিব, মাজে মাজে ৰ'দাই থাকিব। ধন্যবাদ।